ρίξα, όχι μόνο μέσα. Ο Ζουάι? Α, αμουνί κορτζάι. Είχε μόχον μαν οφίσορ μποράχο. Οφίσ μάνα κορίβο πάρειμ πουλί ονουβάβ κορίσα. Νο, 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 οφίσ κορίβο λόνα τζάω. Ή σούτι του άρου κέντι μαν μπορά, μπορκά ένα χέ επλήξο να χοντιέ. Επλήξο να λυκύβα ζανέ. Χέ, κοιό να ζανή μου. Έχω. श्री श्री गणेशाय नमो श्री श्री प्रजापते नमो हबिनय निवेदन परम पूजनीय मोर अति मरम सार प्रथमे मोर सेवा ग्रहण करिबो अहा इंग्रजी 15 मे जेठ माहर 3 तारिखे सोमवार लेखा मोर छुट्टी दिन धार्य करा हैछे तदुपर लक्ष्य आपनलोक तथा परियाल आशीर्वाद तथा पदधुला कामना करा होल विनय बनन मुकुटा देखा এখন আপনি দরখাস্ত আনিছে এই ছুটি মঞ্জুর লক আইসুদিয়া বল রিক্সা এই জন কোনজনী সরস্বতীয়ে মূরত এখন বিদ্যা দিলে আর সহে জানে আজি নহা মানুহ আহিলে যে হে নকবি আৰু এইকেইদিন বৰ ব্যস্ত তোৰ মোহনৰ দোকানত তোৰ বুট বগু মেনেজ কৰাৰ পৰা মানে তেখেতে ক'ত কিয় কেনেকে অহা যোৱা কৰিব এভৰিথিং মেনেজ কৰে তাৰ মানে মেনেজাৰ ধৰি ল'ব পাৰ আচ্ছা খানা কেনে চলিছে আপুনি নিজে নাই আপোনাৰ চাকৰি কিমান দিন থাকে ঠিক নাই এই কোনে খাই মোৰ চাকৰি এই ডিঙিটো ওপৰত এইটো এনেই লৈ থকা নাই নিজৰ বুলি চব মেনেজ কৰি আছো কি কি মেনেজ কৰিছে কওকচোন আৰে মোৰ ইনচোৰ খানা মোহনৰ ব্যৱসায়লৈকে চব মই একো কৰা নাই স্যার বাইদেউ মোক মিছা দকত ফসাব বিচাৰিছে এ লকাপট বল এ ৰবচোন আপুনি ভবাৰ দৰে তেনেকে নহয় কি কৈছে মোৰ মুখখন চুকা আৰু মই ডাং কাটি তই মানুহজনীৰ গুণবোৰ কেনেকে গম পালি এই তেফালা লাইসেন্স আছে হ্যাঁ আছে স্যার নেলাগে উলিয়াব অটোত মিটাৰ আছে আছে স্যার উলিয়া স্যার গাড়ীত আছে অলপ বেয়া হৈছে এ কেকেদা কেখনৰ আপুনি মিটাৰ লগাই চলোৱা দেখিছে অ বল লকাপলে বল স্যার তেনেকুৱা নকৰিব স্যার মোৰ ঘৰত ল'ৰা ছোৱালী আৰু খৈনী আছে ছাৰ কি আমাৰ ঘৰত গৰু ছাগলী আছে নেকি তই অট' ভাড়া লওঁতে সেইটো কথা কিয় নাভাব ভাবোঁ ছাৰ আজিকালিতো জানেই গুৱাহাটী মহানগৰীত এখন অট' ৰিক্সা চলাই এখন ঘৰ পোহপাল দিব নোৱাৰি সেইকাৰণে ছাৰ ভাড়াটো বঢ়াই ল'বলগীয়া হৈছে ৰত্নকুমাৰী জ্যোতিষী কিৰুয়ঙৰ তৰফৰ পৰা আগবঢ়োৱা প্ৰশ্ন উত্তৰ শিতানৰ এই সপ্তাহৰ প্ৰশ্ন আপোনালোকৰ বাবে আননন নাম্বাৰৰ পৰা মণিবক কোনে মেছেজ দিছিলে এ কমলে বি ৰাকেশে চি কে কে ডি এটাও শুদ্ধ নহয় এই প্ৰশ্নৰ শুদ্ধ উত্তৰ দিওঁতাৰ মাজৰ পৰা লাকি ড্ৰ যোগে নিৰ্বাচিত হোৱা দুজন বিজেতাই লাভ কৰিব জ্যোতিষী কিৰুয়ঙৰ তৰফৰ পৰা একোটাকৈ মুকুতা আপোনাৰ উত্তৰ আমালৈ এছ এম এছ যোগে প্ৰেৰণ কৰক লিখক ৰেঙনি স্পেচ বি অ' পি স্পেচ আপোনাৰ উত্তৰ এ বি চি নে ডি আৰু পঠিয়াই দিয়ক 56161 নম্বৰত অথবা আপোনাৰ উত্তৰ আমালৈ হোৱাটছএপো কৰিব পাৰে আমাৰ হোৱাটছএপ নম্বৰ 8136086690 নম্বৰ Colgate, dentist का सुझाव नंबर 1 रैंक